হিন্দী চিনেমাৰ স্বৰ্ণযুগ কিতাপখন লিখিবলৈ লওঁতে এদিন মই পালোঁগৈ ভাইব্ৰেণ্ট ভইচ অফ ইণ্ডিয়া নামেৰে খ্যাত মহেন্দ্ৰ কাপুৰৰ ঘৰ। সিদিনা তেখেতৰ একমাত্ৰ পুত্ৰ ৰোহন কাপুৰৰ পৰা তেখেতৰ বিষয়ে বহুখিনি কথাই জানিব পাৰিলোঁ। जैसे आप खाना पीना सोना उठना बैठना वो रियाज को वैसे गिनते रियाज वो रियाज करने बैठा उनका रियाज वो मैंडेटरी के साथ चलिए लास्ट किया उसके और रियाज हमने कभी छोड़ा नहीं उनका तानपुरा ভুৱন কাপুৰক মই কৈছিলোঁ, দাদা মহেন্দ্ৰ কাপুৰ ছাৰৰ বিষয়ে মই আপোনাৰ পৰা দুই ধৰণে জানিব বিচাৰোঁ। প্ৰথমে আপোনাৰ পিতৃ হিচাপে মানে একেবাৰে ঘৰুৱাভাৱে আৰু দ্বিতীয়তে এজন বিখ্যাত গায়ক হিচাপে। ৰোহন কাপুৰক এখন ফুলাম গামোচাৰে সন্মান যচাৰ লগতে আমাৰ অসমৰ পৰা অনা এটি চাহপাতৰ টোপোলাও আগবঢ়াই দিলোঁ।